নমস্কাৰ, ভাৰতীয় ৰেলৱে মাল গুদাম শ্ৰমিক সংঘ ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ। আৰু বনুবান্ধৱীসকল, মই আজি আপোনালোকক জনাব বিচাৰিছোঁ যে এটা ইনফৰ্মেশ্যন, যিটো ইনফৰ্মেশ্যনৰ কাৰণে বহুত সময় আপোনালোকে ৱেইটিং কৰি আছিল আৰু ৰখি আছিল যে, আৰু লগতে বিভিন্নজনে প্ৰশ্ন কৰিছিল যে আপোনালোকৰ জইনিংটো কেতিয়া হ'ব, আপোনালোকৰ চেলাৰী কিমান হ'ব আৰু কিমান দিনৰ এই প্ৰচেছ মিটিংবিলাক চলি থাকিব, এই সকলোবিলাক আপোনালোকে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ প্ৰশ্নসমূহ কৰি আছিল। কিন্তু মই আপোনালোকক জনাব বিচাৰিছোঁ যে আপোনালোকে যিবিলাক প্ৰশ্ন কৰিছে বা জইনিং কেতিয়া হ'ব, চেলাৰী কেতিয়া হ'ব, এই সম্পূৰ্ণ প্ৰচেছটো হওঁতে আপোনালোকক কিছু সময়ৰ প্ৰয়োজন হ'ব। আৰু যিহেতু অলৰেডি আপোনালোকে কিছু সময় ৱেইট কৰিছে, গতিকে আৰু কিছু সময় আপোনালোকে ৱেইট কৰাটো খুবেই প্ৰয়োজনীয়, কাৰণ আপোনালোকৰ যিসকল লিডাৰ আছে তেওঁলোকে অলৰেডি সকলোৱে কাম কৰাত ব্যস্ত হৈ আছে। আৰু লগতে আপোনালোকৰ কাৰণে কিছুমান আপডেট আহিছে, কি আপডেট আহিছে সেইটো ডাইৰেক্টলি আপোনালোকলৈ জনাবলৈ চেষ্টা কৰিম। আৰু লগতে বন্ধু-বান্ধৱীসকল, যদি চেনেলটো প্ৰথম আহিছে, চেনেলটো বা লাইক কৰি দিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব, যাতে আহিবলগীয়া আপডেটসমূহ আপোনালোকে লাভ কৰি থাকে। আৰু বন্ধু-বান্ধৱীসকল, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পায়, ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। বন্ধু-বান্ধৱীসকল, এই আপডেটটো প্ৰকাশ কৰিছিল যে ভাৰতীয় ৰেলৱে মাল গুদাম শ্ৰমিক সংঘৰ উত্তৰ প্ৰদেশৰ তৰফৰ পৰা। আৰু তেওঁলোকে ইয়াতে উল্লেখ কৰিছে যে আজি 30 আগষ্ট 2022 তাৰিখে হাৰিয়ানাৰ জনপ্ৰিয় জ্যেষ্ঠ কেবিনেট মন্ত্ৰী, বিদ্যুৎ কাৰাগাৰ আৰু হাউচিং এণ্ড ইণ্ডিয়ান ৰেলৱে মলছ ৱেৰহাউচ কমী ইউনিয়নৰ ৰাষ্ট্ৰীয় প্ৰভাৰী শ্ৰীমান মনোৰঞ্জন কুমাৰ ডাঙৰীয়াৰ সৈতে প্ৰবীণ ভাৰ্গৱ আৰু তাৰচেম ভাৰ্গৱ মাননীয় শ্ৰী ৰঞ্জিত সিং চোটেলা ডাঙৰীয়া আজি এক গুৰুত্বপূৰ্ণ সভা অনুষ্ঠিত হয়। আৰু সভাত ভাৰত চৰকাৰৰ সৈতে ৰেলৱে সামগ্ৰী গুদামক কমী মিটিং আৰু সকলো বিষয়বস্তু সফল কৌশল প্ৰস্তুত কৰা হয়। আৰু ইয়াৰ জৰিয়তে আপোনালোকক বুজাবলৈ চেষ্টা কৰা হৈছে যে অলৰেডি যিহেতু ভাৰত চৰকাৰে যিহেতু শ্ৰমিক আইনখন এতিয়ালৈকে লাগু কৰা নাই, গতিকে ইয়াৰ কাৰণে কেনেধৰণে কেনে প্ৰচেষ্টাত আগবাঢ়ি যাব পাৰিব তাৰ কাৰণে এটা বিস্তৃতভাৱে তেওঁলোকে আলোচনা কৰিব পাৰে এই মিটিংখন আয়োজন কৰিল। আৰু তাকে আপোনালোকক মই সুভাৱে জনাবলৈ চেষ্টা কৰিলোঁ। আৰু বন্ধু-বান্ধৱীসকল, ভিডিঅ'টো আজিলৈ ইমানেই। ধন্যবাদ। জয় আয়।